এই ইমোশনত আহি মানুহে যে প্ৰমিছ কৰে দেট ইজ ভেৰি ডেঞ্জাৰাছ। এইখিনিতে এটা কথা কওঁ, কাৰোবাৰ যদি বেড হেবিট আছে আৰু যদি আপুনি সেই বেড হেবিটটো এৰাটো বিচাৰে সেইটো এদিনত হ'ব নোৱাৰে, দেট ইজ এ হেবিট। স্বভাৱ মানুহৰ এদিনতে সলনি নহয়। আপুনি যদি ফ'ৰ্চ কৰি দিয়ে বা কণ্ডিশ্যন দি দিয়ে মই তোক ভাল পাম যদি তই এইটো এইটো কৰ, তেতিয়াহ'লে সেইটো কেতিয়াও সম্ভৱেই নহয়, কাৰণ সেই সময়ত তেওঁ ইম'শ্যনেলি অঁ মই কৰিম, আই প্ৰমিছ মই তোৰ লগত ভালকৈ থাকিম, এই কামকেইটা নকৰোঁ, বিকজ তেওঁৰ হেৰুৱাৰ ভয়টো থাকিব আপোনাক, আৰু তেতিয়া তেওঁ মিছাকৈ এটা প্ৰমিছ কৰি দিব। বাট দেন ইউ হেভ টু আণ্ডাৰষ্টেণ্ড, যদি আপুনি সেই মানুহজন বা সেই মানুহজনীক ভাল পায় আৰু তাৰ বা তাইৰ কিবা বেয়া স্বভাৱ আছে আৰু সেই বেয়া স্বভাৱটো আপুনি এৰাটো বিচাৰিছে, সেইটো কণ্ডিশ্যনত আপুনি এৰাব নোৱাৰে, আপুনি সেইটো গ্ৰেজুৱেলি এৰাব লাগিব, মৰমেৰে, কেতিয়াবা হয়তো খঙেৰে, কেতিয়াবা হয়তো ইম'শ্যনেলি, বাট কণ্ডিশ্যনেৰে আপুনি এৰাব নোৱাৰে। চ' আপোনাৰ যদি কিবা বেয়া স্বভাৱ আছে যিটো আপুনি ভাল নাপায়, বা আপোনাৰ পাৰ্টনাৰৰ যদি কিবা এটা বেয়া স্বভাৱ আছে যিটো আপুনি ভাল নাপায়, সেইটো আপুনি শ্ল'লি ষ্টেডিলি চেঞ্জ কৰাব লাগিব। বাট যদি এনেকুৱা কিবা হেবিট আছে যিটো হেবিট ইজ অ'কে বা যিটো চলি যায়, তেতিয়াহ'লে সেইটো এডজাষ্টমেণ্ট কৰিব লাগিব। বাট যদি এনেকুৱা হেবিট আছে যিটো ক্ষতিকাৰক হেবিট আৰু সেইটো আপুনি চেঞ্জ কৰাটো বিচাৰিছে, তেতিয়াহ'লে আপুনি কণ্ডিশ্যনলি চেঞ্জ নকৰাব। ইউ হেভ টু আণ্ডাৰষ্টেণ্ড যে সেই হেবিটটো তেওঁ আপুনি অহাৰ আগৰ পৰাই আছে আৰু সেই হেবিটটো চেঞ্জ কৰোঁতে তেওঁৰ সময় লাগিব। আৰু মই এইটো কোৱা নাই, মই এনকাৰেজো কৰা নাই কাকো যে এইটো এটা এক্সকিউজ দিবা তুমি তোমাৰ গাৰ্লফ্ৰেণ্ড বা বয়ফ্ৰেণ্ডক। বাট দেন ইউ হেভ টু অলছো ন' যে কোনোবাই যদি আপোনাক ভাল পায় আপোনাক হেৰুৱাব নিবিচাৰে আৰু সেইকাৰণে আপোনাৰ লাইফত ক্ষতি হোৱা বস্তুখিনি আঁতৰাই ৰাখিব বিচাৰিব। চ' ইউ হেভ টু ৰেচপেক্ট দেট পাৰ্চন হু ডাজেণ্ট লাইক দিছ, আৰু তেতিয়াহে ৰেচপেক্টটো থাকিব ইজনে সিজনৰ মাজত।